হেন এটা আমি পার্থক্য উল্লেখ করিব পাৰোঁ যে নিগমন অনুমানত কেৱল আকৰগত সত্যতাৰ বিচাৰ কৰা হয়। আমি অলপ আগতেই ক'লোঁ যে সত্যতাৰ দুটা দিশ, এটা আকৰগত সত্যতা আৰু এটা বস্তুগত সত্যতা। এই নিগমন অনুমানত কেৱল আকৰগতভাৱে সত্য শুদ্ধ হয়নে নহয় সেইটোহে বিচাৰ কৰা হয়, ইয়াৰ বস্তুগত সত্যতাৰ কোনো বিচাৰ কৰা নহয়। কিন্তু আগমন অনুমানত বস্তুগতভাৱে সত্য হয়নে নহয় তাৰো বিচাৰ কৰা হয়। এইখিনি আমি পার্থক্য হিসাবে উল্লেখ করব পো, কিন্তু যদিও আমি এই পার্থক্যবিল উল্লেখ করছো, কিন্তু আসলতে আগমন আর নিগমনের মাজত কোনো মৌলিক বা মূলগত কোনো পার্থক্য নাই। মানে প্রক্রিয়াটোর যেটা আরম্ভণি, সেই আরম্ভণিক পার্থক্য আছে যে কোনো কোনোবাটো অর্থাৎ নিগমন অনুমানটো সামান্যর পৰা বিশেষলৈ গতি করে আর আগমন অনুমানত বিশেষৰ পৰা সামান্যলৈ গতি করে। গতি প্রক্রিয়ার আরম্ভণিত ইয়ার পার্থক্য আছে, কিন্তু মূলগত পার্থক্য নাই, কারণ দুটা অনুমানের উদ্দেশ্য হৈছে মানে পরোক্ষ জ্ঞান প্রক্রিয়া, দুটা অনুমানেই মানে পরোক্ষভাবে আমি কেনেকৈ মানে শুদ্ধ সত্য জ্ঞানত উপনীত হব পারো। দুটা প্রকার অনুমানের উদ্দেশ্য হল সেইটোৱে যে দুটা অনুমানে কেনেকৈ সত্যতা লাভ কৰিব পাৰি সেইটো বিচাৰ কৰে। গতিকে এইটো আমি সাদৃশ্য হিচাপে ল'ব পাৰোঁ যে দুয়োটাই হৈছে নিগমন আৰু আগমন, উভয়ে হৈছে অনুমানৰ দুটা প্ৰকাৰ, আৰু উভয় প্ৰকাৰে কি কৰে মানে সত্য উপনীত হ'ব বিচাৰে। মানে দুটা অনুমানৰে উদ্দেশ্য হ'ল সত্যত উপনীত হোৱা, অৰ্থাৎ সত্যতা লাভ কৰা। মানে আমি এই সত্যতা কেতিয়াবা আমি সামান্যৰ পৰা বিশেষলৈ গৈ সত্যত উপনীত হওঁ, আৰু কেতিয়াবা বিশেষৰ পৰা গৈ সামান্যত উপনীত হওঁ। গতিকে আমি ইয়াৰ পৰাই আমি ক'ব পাৰিম যে আগমন আৰু নিগমন দুটা অনুমান প্ৰক্ৰিয়াই হৈছে মানে কি যে এটা আন্তৰ পৰিপূৰক। অৰ্থাৎ কেতিয়াবা আমি যদি সম্ভৱ হয় নি মানে বিশেষৰ পৰা সামান্যলৈ যাব পাৰোঁ, আৰু যদি কেতিয়াবা সম্ভৱ হয় সামান্যৰ পৰা বিশেষলৈ যাব পাৰোঁ। গতিকে দুয়ো প্ৰকাৰ অনুমানৰ সহায়তে আমি সত্যত উপনীত হ'ব পাৰোঁ, আৰু কেতিয়াবা এই সত্যত উপনীত হোৱাৰ পথত আমাক নিগমনে সহায় কৰে আৰু কেতিয়াবা আগমনে সহায় কৰে। গতিকে নিগমন আৰু আগমন উভয় অনুমান প্ৰক্ৰিয়াই হৈছে এটা আন্তৰ পৰিপূৰক, পৰস্পৰৰ সম্পৰ্কৰ জৰিয়তে আমি সত্যত উপনীত হ'ব পাৰোঁ। গতিকে এইখিনি আমি আগমন আৰু নিগমন অনুমানৰ মাজত এটা সম্পৰ্ক হিচাপে ল'ব পাৰোঁ, সম্পৰ্ক হিচাপে আমি ইয়াক উল্লেখ কৰিব পাৰোঁ। তেতিয়া কথা হ'ল যে এই আগমন অনুমানৰ অনুমান প্ৰক্ৰিয়া যেতিয়া আগবাঢ়িব যাব, এই আগমন অনুমান প্ৰক্ৰিয়াৰ কেইটামান মানে স্তৰ বা পৰ্যায় অতিক্ৰম কৰি যাব লগা হয়। আগমন অনুমানৰ ক্ষেত্ৰত কি হয় যে কেইটামান স্তৰ বা পৰ্যায় পাৰ হৈ সিদ্ধান্তলৈ যায়। গতিকে আগমন অনুমান প্ৰক্ৰিয়া সম্পূৰ্ণ হ'বলৈ যিকেইটা স্তৰ বা পৰ্যায় অতিক্ৰম কৰিব লগা হয় সেই স্তৰ বা পৰ্যায়কেইটাক কি বুলি কোৱা হয়, আগমনৰ স্তৰ বুলি কোৱা হয়। আগমনৰ স্তৰ, আৰু এই আগমনৰ স্তৰ বা পৰ্যায় হ'ল চাৰিটা। গতিকে এই চাৰিটা স্তৰ আমি কি কৰিব লাগিব, চাৰিটা স্তৰ মনত ৰাখিব লাগিব, কাৰণ কেতিয়াবা আমাক আগমনৰ স্তৰ কি বা আগমনৰ স্তৰ কেইটা এই সম্পৰ্কেও প্ৰশ্ন আহিব পাৰে। গতিকে আগমনৰ আমি স্তৰ হিচাপে উল্লেখ কৰিব আৰু প্ৰথম স্তৰটো হৈছে পৰ্যবেক্ষণ। মানে কি যে আমি অনুমানটোৰ আৰম্ভণিতে এইটো কথা পাইছিলোঁ যে কি কৰিব লগা হয় যে আগমন অনুমানৰ ক্ষেত্ৰত আমি পৰ্যবেক্ষণৰ সহায়ত দৃষ্টান্ত সংগ্ৰহ কৰিব লগা হয়। গতিকে পৰ্যবেক্ষণটো হ'ল আগমনৰ প্ৰথম স্তৰ। আমি প্ৰথমতে দৃষ্টান্তৰ কাৰণে প্ৰকৃতিত মানে দৃষ্টান্ত বিচাৰিব লাগিব, আমি পৰ্যবেক্ষণ কৰিব লাগিব, য'ত সম্ভৱ হয় নিৰীক্ষণ কৰিম, য'ত সম্ভৱ হয় পৰীক্ষণ কৰিম, গতিকে আমি দৃষ্টান্ত সংগ্ৰহ কৰিব লাগিব। গতিকে পৰ্যবেক্ষণ হৈছে আগমন অনুমানৰ প্ৰথম স্তৰ। দ্বিতীয় স্তৰটো হৈছে প্ৰকল্প গঠন। মানে প্ৰকল্প গঠন মানে কি যে আমি যিবোৰ দৃষ্টান্ত পৰ্যবেক্ষণৰ সহায়ত সংগ্ৰহ কৰিলোঁ সেই দৃষ্টান্তবিলাকৰ মাজত এটা সম্বন্ধ বা এটা সম্পৰ্ক আমি স্থাপন কৰি এটা মানে আমি থূলমূল ধাৰণাত উপনীত হ'ব লাগিব।
সেইবোৰৰ আমি এটা এটা সম্ভাব্য ধাৰণা গঠন কৰিব লাগিব আৰু এই সম্ভাব্য ধাৰণা গঠন কৰাটো হৈছে প্ৰকল্প গঠন আৰু তাৰ পিছৰ স্তৰটো এটো দ্বিতীয় স্তৰ প্ৰকল্প গঠন আগমনৰ আৰু তাৰ পিছৰ স্তৰটো হৈছে সামান্যীকৰণ সামান্যীকৰণটো হ'ল কি যে আমি পৰ্যবেক্ষণৰ সহায়ত কেতবোৰ বিশেষ বিশেষ দৃষ্টান্ত সংগ্ৰহ কৰিলোঁ গতিকে কেতবোৰ বিশেষ বিশেষ দৃষ্টান্ত সংগ্ৰহ কৰি সেই দৃষ্টান্তবিলাকক আমি এটা সামান্যীকৰণ কৰিব লাগিব সেই জাতীয় সকলো বিষয় সম্পৰ্কে আমি এটা সিদ্ধান্তত উপনীত হ'ব লাগিব এটা দৃষ্টান্ত আমি এটা প্ৰতিষ্ঠা কৰিব লাগিব আৰু সেইটোকে কোৱা হয় সামান্যীকৰণ সেই জাতীয় সকলো বিষয় লৈ আমি এটা বচন প্ৰতিষ্ঠা কৰিব লাগে সিদ্ধান্ত প্ৰতিষ্ঠা কৰিব লাগে এইটো হ'ল সামান্যীকৰণ আৰু এই সামান্যীকৰণ কৰাৰ পিছত আমি সেই জাতীয় যে সকলো বিষয় লৈ এটা দৃষ্টান্ত প্ৰতিষ্ঠা কৰিলোঁ সেই দৃষ্টান্তৰ সত্যাসত্য বিচাৰ কৰিব লাগিব মানে আমি প্ৰামাণীকৰণ কৰিব লাগিব মানে সেই যি সিদ্ধান্তত আমি উপনীত হ'লোঁ সেই সিদ্ধান্তত যথাৰ্থ সত্য শুদ্ধ হয়নে নহয় তাৰ বিচাৰ কৰিব লাগিব আৰু এই স্তৰটো কোৱা হয় প্ৰামাণীকৰণ এতিয়া সামান্যীকৰণৰ মই আৰু এটা তোমালোকক মানে বাক্য কৈ দিছোঁ চাবা সামান্যীকৰণ মানে কি যে অন্যান্য ঘটনাৰ বিশেষ বিশেষ দৃষ্টান্ত পৰ্যবেক্ষণ কৰি পোৱা সম্বন্ধৰ জ্ঞান সম্পৰ্কে মনত যি ধাৰণা বা প্ৰকল্পৰ উদয় হয় তাক সেই জাতীয় সকলো ক্ষেত্ৰলৈ সম্প্ৰসাৰিত কৰাই হ'ল সামান্যীকৰণ তাৰমানে আমাৰ মনত যিবিলাক ধাৰণা উদয় হয় বা প্ৰকল্প গঠিত হয় সেই বিশেষ বিশেষ দৃষ্টান্তৰ পৰাই যি আমাৰ ধাৰণা হয় সেই ধাৰণাৰ পৰা আমি সেই জাতীয় সকলো বিষয় লৈ মানে প্ৰসাৰিত কৰা বা সেই সকলো বিষয় লৈ সিদ্ধান্ত প্ৰতিষ্ঠা কৰা এই প্ৰক্ৰিয়াটোক আমি সামান্যীকৰণ বুলি ক'ব পাৰোঁ গতিকে এই চাৰিটা হৈছে আগমনৰ মানে স্তৰ বা পৰ্যায় মানে আগমনৰ স্তৰ গতিকে আমি এইটো আমি এই স্তৰকেইটা আমাক লাগিব তাৰপিছৰ আমাৰ টপিকটো হৈছে আগমনৰ প্ৰয়োজনীয়তা মানে আমাক আগমন কিয় লাগে আমিতো ফাৰ্ষ্ট ইয়াৰতে পাই আহিলোঁ অনুমান যে নিগমন অনুমান পালোঁ নিগমন অনুমানৰ প্ৰকাৰবিলাক পালোঁ কিন্তু কথা হ'ল এতিয়া যে এই আমাক আগমনো আৰু কিয় লাগে মানে আগমনৰ প্ৰয়োজনীয়তাটোনো কি এতিয়া চোৱা যে আগমনৰ প্ৰয়োজনীয়তা আমি কেইবাটা দিশৰ পৰা আমি চাব পাৰোঁ আগমনৰ আমাৰ কি প্ৰয়োজন আছে এ চোৱা যে প্ৰথমতে যদি আমি চাওঁ যে আমাৰ তৰ্ক বিজ্ঞানৰ মূল উদ্দেশ্য হৈছে যথাৰ্থ সত্যত উপনীত হোৱা শুদ্ধ জ্ঞানত উপনীত হোৱা মানে সত্যতা লাভ কৰা আৰু সেই সত্যতাৰ দুটা দিশ এটা আকাৰগত সত্যতা আৰু এটা বস্তুগত সত্যতা এই দুটা দিশ মিলিয়ে হ'ল পূৰ্ণ সত্য কিন্তু নিগমন অনুমানত কেৱল এই আকাৰগত সত্যতাৰহে আলোচনা কৰে মানে সত্যতাৰ এটা দিশহে আলোচনা কৰে কিন্তু এটা দিশ আলোচনা কৰিলেতো পূৰ্ণ সত্য নহ'ব দুয়োটা দিশে আলোচনা কৰিব লাগিব আৰু এই দুয়োটা দিশৰ আলোচনা কৰিব লাগিলে আমাক আগমন লাগিব কাৰণ আগমনত বস্তুগত সত্যতাৰ বিচাৰ কৰা হয় গতিকে বস্তুগত সত্যতাৰ কাৰণে আমি আগমন অনুমানৰ মানে ওপৰত আমি নিৰ্ভৰ কৰিব লাগিব অৰ্থাৎ আগমনৰ জৰিয়তে এই বস্তুগত সত্যতা লাভ কৰিব পৰা যায় এইটো এটা কথা আমাৰ আগমনৰ প্ৰয়োজনীয়তাত আকৌ আমি এটা কথা ক'ব পাৰোঁ যে এই আগমনে নিগমনৰ সামান্য বচন যোগান ধৰে মানে নিগমন অনুমানত কি হয় সামান্য বচনৰ পৰা বিশেষ বিশেষ বচন প্ৰতিষ্ঠা কৰা হয় বিশেষ বচনত উপনীত হোৱা যায় কিন্তু এই সামান্য বচনটো আমি ক'ত পাম এই সামান্য বচনটো আগমনে প্ৰতিষ্ঠা কৰিলেহে পাম গতিকে আগমনে নিগমনৰ সামান্য বচন যোগান ধৰে আমি আন এটা আগমনৰ প্ৰয়োজনীয়তাত আমি ক'ব পাৰোঁ তাৰপিছত আমি আন এটা প্ৰয়োজনীয়তা ক'ব পাৰোঁ যে আগমন অনুমানে বৈজ্ঞানিক অনুসন্ধানতো এক গুৰুত্বপূৰ্ণ ভূমিকা লয় যে আমি মানে ঘটনাবিলাকৰ বা প্ৰকৃতিত যিবোৰ আমি বস্তু বা ঘটনা পাওঁ এই ঘটনাবিলাকৰ মানে কিছুমান আমি সামান্য সাধাৰণ নিয়ম বা সামান্য নিয়ম আমি আৱিষ্কাৰ আৰু প্ৰমাণ কৰিব লাগে আৰু এই সামান্য নিয়ম আৱিষ্কাৰ আৰু প্ৰমাণ কৰিবলৈ হ'লে আমি পৰ্যবেক্ষণৰ প্ৰকৃতিত কেতবোৰ দৃষ্টান্ত সংগ্ৰহ কৰিব লাগিব আৰু দৃষ্টান্ত সংগ্ৰহ কৰি আমি তাৰ পৰাই সিদ্ধান্তত উপনীত হ'ব লাগিব গতিকে এই কামটো কৰাই হয় আগমনত গতিকে এই কামটোৰ কাৰণে সকলো অনুমানে মানে সকলো বিষয়ে
অন্যান্য যিবিলাক বৈজ্ঞানিক অনুসন্ধান বা এইবিলাক আছে আবিষ্কার আছে সেইবিলাকে কি করে এই আগমন অনুমানৰ ওপৰত নিৰ্ভৰ কৰিব লগা হয় মানে আগমন অনুমানে এই প্ৰকল্প গঠন মানে ভৱিষ্যৎ গৱেষণা এইবিলাকত মানে সহায় কৰে তাৰ পিছত আমি আগমনৰ আন এটা প্ৰয়োজনীয়তা উল্লেখ কৰিব পাৰো এটো হৈছে যে আগমনে আমাক ব্যৱহাৰিক জীৱনতো সহায় কৰে ব্যৱহাৰিক জীৱনত কি সহায় কৰে যে আগমনে আমাক প্ৰকৃতিৰ নিয়মবিলাকৰ জ্ঞান দিয়ে প্ৰকৃতিত যেতিয়া আমি বিভিন্ন অনুসন্ধান কৰিম পৰ্যবেক্ষণ কৰিম দৃষ্টান্ত সংগ্ৰহ কৰিম তেতিয়া আমি প্ৰকৃতিৰ ঘটনাবিলাকৰ কি নিয়ম প্ৰকৃতিত ঘটনাবিলাক কি নিয়মত চলি আছে এইবিলাক আমি জানিব পাৰোঁ গতিকে প্ৰকৃতিৰ নিয়ম যেতিয়া আমি জানিব পাৰিম সেই নিয়ম অনুসৰি আমি চলিব পাৰিম প্ৰকৃতিত আমি আমাৰ জীৱনটো আগবঢ়াই নিব পাৰিম সেই এটা কথা তাৰপিছত আকৌ আন এটা কাম কি যে আগমন অনুমানে যেতিয়া আমাক প্ৰকৃতিৰ লগত পৰিচয় কৰি দিব প্ৰকৃতিৰ নিয়মবিলাকৰ যেতিয়া আমি জ্ঞান পাম তেতিয়া কি হ'ব যে আমাৰ মনৰ পৰাই অন্ধবিশ্বাস কুসংস্কাৰ এইবিলাক নাইকিয়া হৈ যাব এইবিলাক আঁতৰি যাব আঁতৰি যাই কি হ'ব যে আমাৰ মনটো বৈজ্ঞানিক দৃষ্টিভংগীৰে পৰিপূৰ্ণ হ'ব আমাৰ মানে আমি সদায় বৈজ্ঞানিক দৃষ্টিভংগী গ্ৰহণ কৰাত কৰিব পাৰিম আমাৰ গ্ৰহণ কৰাত আমাৰ সহায় হ'ব আন এটা কথা ক'ব পাৰি উল্লেখ কৰিব পাৰি যে আগমন অনুমান স্মৃতি শক্তিৰ সহায়ক মানে আমি যেতিয়া এইবিলাক দৃষ্টান্তবিলাক বিচাৰিম দৃষ্টান্তবিলাকৰ মাজত যেতিয়া আমি সম্বন্ধ প্ৰতিষ্ঠা কৰিম সিদ্ধান্ত প্ৰতিষ্ঠা কৰিম তেতিয়া আমাৰ ই স্মৃতি শক্তিত মানে সহায় কৰিব গতিকে আমি এনেকৈ ক'ব পাৰোঁ যে আগমন এটা বৰ প্ৰয়োজনীয় এটা প্ৰক্ৰিয়া যে আগমন অনুমান আমাক লাগিব আগমন অনুমানৰ প্ৰয়োজনীয়তা আছে কিন্তু আগমন অনুমানৰ মানে এই প্ৰক্ৰিয়াটো আগবাঢ়ি যোৱাত বা এই প্ৰক্ৰিয়াটোৰে আমি সত্যত উপনীত হোৱাত এবোৰ সমস্যাও আছে এই সমস্যা কি যে এই সমস্যাটো আমি উল্লেখ কৰিব পাৰোঁ যে আমি কি কৰোঁ আগমন অনুমানৰ ক্ষেত্ৰত কেতবোৰ বিশেষ বিশেষ দৃষ্টান্ত সংগ্ৰহ কৰি লৈ সেই জাতীয় সকলো বিষয়ৰ ওপৰত আমি এটা সিদ্ধান্ত কৰোঁ সেই জাতীয় সকলো বিষয়ক সামৰি এটা যথাৰ্থ সামান্য বচন প্ৰতিষ্ঠা কৰোঁ গতিকে আমি যেতিয়া পৰ্যবেক্ষণৰ পৰা দৃষ্টান্ত সংগ্ৰহ কৰিম আমি কিছুমান দৃষ্টান্তহে সংগ্ৰহ কৰোঁ গোটেইবোৰ দৃষ্টান্তটো আমি পৰ্যবেক্ষণ নকৰোঁ গতিকে আমি যিবোৰ দৃষ্টান্ত পৰ্যবেক্ষণ নকৰোঁ সেইবোৰ দৃষ্টান্ত সামৰি যেতিয়া আমি সিদ্ধান্ত কৰিম সেইবোৰ আমাৰ যি আগমনৰ সিদ্ধান্ত এই আগমনৰ সিদ্ধান্ত সদায় ভূত ভৱিষ্যত প্ৰযোজ্য হোৱাকৈ প্ৰতিষ্ঠা হ'ব লাগিব তেতিয়াই ই যথাৰ্থ সামান্য বচন বুলি কোৱা যাব যে ই ভূত ভৱিষ্যতেও প্ৰযোজ্য হ'ব লাগিব অৰ্থাৎ এই সত্যতা আজি যে সঁচা কাইলৈ মিছা এনেকুৱা হ'ব নোৱাৰে ই সদায় সঁচা হ'ব লাগিব গতিকে আমি আজিয়ে কেনেকৈ ক'ব পাৰিম যে ভূত ভৱিষ্যতেও এইবিলাক এনেদৰে সত্য শুদ্ধ হ'ব গতিকে আমি আমাৰ জীৱনত সকলো দৃষ্টান্ত প্ৰত্যক্ষ কৰাটো সম্ভৱ নহয় আমি দৃষ্টান্তবোৰ প্ৰত্যক্ষ কৰি থাকিলে এদিন আমিয়ে মৰিব লাগিব গতিকে সকলো দৃষ্টান্ত এজন মানুহৰ পক্ষে মানে প্ৰত্যক্ষ কৰাটো সম্ভৱ নহয় কিন্তু নোৱাৰিলেও আমিতো এটা যথাৰ্থ মানে শুদ্ধ সত্য ভূত ভৱিষ্যত প্ৰযোজ্য হোৱাকৈ এটা সত্য বচন প্ৰতিষ্ঠা কৰিবই লাগিব গতিকে কিদৰে আমাৰ এই সীমিত অভিজ্ঞতাৰে বা কি চৰ্ত পালন কৰিলে কি নিয়ম পালন কৰিলে এই সীমিত অভিজ্ঞতাৰে ভূত ভৱিষ্যত প্ৰযোজ্য হোৱাকৈ এটা আমি যথাৰ্থ সামান্য বচন প্ৰতিষ্ঠা কৰিব পাৰিম এইটোৱে হ'ল আগমনৰ প্ৰধান সমস্যা এই সমস্যা দূৰ কৰাৰ কাৰণে তৰ্কবিদসকলে আমাক দুটা উপায় দিছে যে আগমনৰ এই সমস্যা দূৰ কৰিবলৈ হ'লে আমি কিছুমান উপায় ল'ব পাৰোঁ মানে আমি কেইটামান মানে উপায় অৱলম্বন কৰি আগমনৰ এই সমস্যা আঁতৰ কৰিব পাৰোঁ দূৰ কৰিব পাৰোঁ যে তাৰ ভিতৰত প্ৰথম উপায়টো হৈছে যে আমি দুটা মৌলিক বিধিৰ ওপৰত নিৰ্ভৰ কৰিব লাগিব প্ৰথম কথা যে এই মৌলিক বিধি কি যে স্বতঃসিদ্ধ নিয়ম প্ৰকৃতিৰ স্বতঃসিদ্ধ নিয়ম মানে যাক সত্য শুদ্ধ বুলি মানি নল'লে তৰ্ক বিজ্ঞানমূলক আলোচনা সম্ভৱ নহয় তেনেকুৱা দুটা স্বতঃসিদ্ধ নিয়ম হৈছে প্ৰকৃতিৰ একৰূপতা বিধি আৰু কাৰ্যকৰণ বিধি গতিকে এই বিধি দুটাই আমাক ভূত ভৱিষ্যতেও যে এনেকুৱা হ'ব আজি যি নিয়মেৰে প্ৰকৃতিখন চলি আছে ভৱিষ্যতেও যে তেনেকৈ চলি থাকিব আজি যি ঘটনা যি কাৰণত সৃষ্টি হৈছে
এই কারণবিলাক আবির্ভাব হলে ভবিষ্যতেও ঘটনাবিলাক এনেদরে ঘটি থাকিব এই বিষয়ে আমাক নিশ্চিত জ্ঞান দিব পাৰে এই প্ৰকৃতিৰ একতা বিধিৰ কাৰ্যকৰণ বিধিয়ে গতিকে এইটো হ'লে এটা উপায় দুয়োটা বিধিৰ ওপৰত নিৰ্ভৰ কৰাটো হ'লে এটা উপায় যে আমি এই প্ৰকৃতিৰ একতা বিধিৰ কাৰ্যকৰণ বিধিৰ ওপৰত নিৰ্ভৰ কৰি আগবাঢ়িব লাগিব তেতিয়া আমি এই দুটা বিধিয়ে আমাক ভূত ভৱিষ্যতৰ যে ঘটনাবিলাক এনেদৰে ঘটিব আমাৰ প্ৰকৃতি জগতখন যে এনেদৰে থাকিব আমি তাৰ বিষয়ে নিশ্চিত হ'ব পাৰোঁ তাৰোপৰি আন এটা উপায় দিয়া হৈছে যে আন উপায়টো হৈছে কি যে যদি আমি এই ঘটনাবিলাকৰ মানে মাজত আমি যিবোৰ মানে দৃষ্টান্ত এই দৃষ্টান্তবিলাকৰ মাজত যদি আমি কি কৰিব পাৰোঁ কিছুমান সাধাৰণ নিয়ম আৰু মৌলিক নিয়ম যদি আমি আৱিষ্কাৰ কৰিব পাৰোঁ আৰু প্ৰমাণ কৰিব পাৰোঁ কিছুমান ঘটনাবিলাক বা দৃষ্টান্তবিলাকৰ মাজত থকা সাধাৰণ আৰু মৌলিক নিয়মবিলাক আৱিষ্কাৰ কৰি যদি সেইবোৰ প্ৰমাণ কৰিব পাৰোঁ তেতিয়াও আমি ক'ব পাৰিম যে ভৱিষ্যতৰ ঘটনাবিলাক এনেদৰে ঘটিব কাৰণ যিহেতু ঘটনাবিলাকৰ মাজত এই মানে মৌলিক নিয়মবিলাক বা গুৰুত্বপূৰ্ণ গুণবিলাক একেই আছে দৃষ্টান্তবিলাকৰ গতিকে সেইফালৰ পৰাই আমি ক'ব পাৰিম তেতিয়া আমি নিশ্চিত হ'ব পাৰিম যে ঘটনাবিলাক ভৱিষ্যতেও এনেদৰে ঘটিব বা হ'ব গতিকে আমি এই দুটা উপায় কি পালোঁ এটা পালোঁ যে আমি দুটা মৌলিক বিধিৰ ওপৰত নিৰ্ভৰ কৰিব লাগিব প্ৰকৃতিৰ একতা বিধি আৰু কাৰ্যকৰণ বিধি আন এটা উপায় হ'ল যে আমি বিশেষ বস্তু বা ঘটনাবিলাকৰ মাজত সাধাৰণ আৰু মৌলিক গুণসমূহ আৱিষ্কাৰ আৰু প্ৰমাণ কৰিব লাগিব আৰু যদি আমি ঘটনাবিলাকৰ মাজত সাধাৰণ আৰু মৌলিক গুণবিলাক আৱিষ্কাৰ কৰি প্ৰমাণ কৰিব পাৰোঁ তেতিয়া এই সমস্যা দূৰ হৈ যাব নোহোৱা হ'ব কিন্তু তথাপি আগমনৰ এই আন এটা সমস্যা থাকি যায় সেইটো হ'ল তাৰ বস্তুগত সত্যতাৰ বিচাৰ এতিয়া এই বিধি বা এই উপায়বিলাক ল'লে আমাৰ দৃষ্টান্তবিলাক আকৰগতভাৱে সত্য শুদ্ধ হ'বই এইটো আমি নিশ্চিত হ'ব পাৰোঁ কিন্তু বস্তুগত সত্যতা আকৌ প্ৰমাণ কৰিব লাগিলে আকৌ আমি মানে দৃষ্টান্তবিলাক বাস্তৱ জগতত ৰিজাই চাব লগা হয় কিন্তু আমি আজিয়ে ভৱিষ্যতৰ দৃষ্টান্তবিলাক কেনেকৈ ৰিজাই চাম গতিকে এইটো এটা সমস্যা আকৌ বস্তুগত সত্যতাৰ বিচাৰটো ৰৈ যায় সকলোৰে সৰ্বজন গৃহীত মানে এটা সমাধান উলিয়াটো অলপ কঠিন হৈ পৰে গতিকে এই সমস্যা এটা আগমনৰ মৌলিক সমস্যা আৰু এই সমস্যাটো মানে সম্পূৰ্ণকৈ দূৰ কৰাটো অলপ কঠিন কাম কিন্তু আমি বস্তুগত সত্যতাৰ বিচাৰখিনি মানে অলপ টান হ'লেও ইয়াৰ আকৰগতভাৱে যে সত্য শুদ্ধ হ'ব এইটো আমি নিশ্চিতকৈ ক'ব পাৰোঁ এইটো আমি উলিয়াব পাৰোঁ এই পদ্ধতিবিলাক অৱলম্বন কৰিলে গতিকে আগমনৰ এই সমস্যা আমি এনেদৰে সমাধান কৰিব পাৰোঁ এইখিনি হ'ল আমাৰ আগমনৰ যি শ্ৰেণী মানে আমাৰ মূল যিটো চেপ্টাৰ আগমন আৰু ইয়াৰ প্ৰকাৰ গতিকে আগমন বুলি ক'লে আমি আগমনৰ এইখিনি কথা আমি মানে ভালকৈ মানে মনত ৰাখিব লাগিব জানিব লাগিব কথাখিনি হ'ল কি যে প্ৰথমতে আমি জানিব লাগিব আগমন অনুমান কাক কয় তাৰপিছত জানিব লাগিলে আগমন অনুমানৰ বৈশিষ্ট্যৰ ওপৰত কেতিয়াবা প্ৰশ্ন আহিব পাৰে তাৰপিছত আমি জানিব লাগিল যে আগমন আৰু নিগমনৰ মাজত কি সম্বন্ধ আছে কি পাৰ্থক্য আছে এইটোৰ ওপৰত কেতিয়াবা প্ৰশ্ন হয় সেইটো জানিব লাগিল তাৰ মাজতে আমি আৰু এটা বস্তু পালোঁ যে আগমনৰ মূল লক্ষণ আগমনাত্মক জাপ মানে জ্ঞাত বিষয়ৰ সহায়ত মানে কেতবোৰ বিশেষ দৃষ্টান্তৰ পৰা সামান্য সত্যলৈ গতি কৰা যিটো ঊৰ্ধমুখী গতি এইটোকে কোৱা হয় আগমনাত্মক জাপ গতিকে এই আগমনাত্মক জাপটো হৈছে আগমনৰ মূল লক্ষণ বা প্ৰধান লক্ষণ এইটো আমাৰ পৰীক্ষাত কেতিয়াবা আহে তাৰপিছত আমাক লাগিল আগমনৰ স্তৰ চাৰিটা পৰ্যবেক্ষণ প্ৰকল্প গঠন সামান্যীকৰণ আৰু প্ৰমাণীকৰণ এই চাৰিটা স্তৰ কেতিয়াবা আহে পৰীক্ষাত আমাক এই চাৰিটা স্তৰ লাগিব আৰু তাৰপিছতে লাগিল আগমনৰ প্ৰয়োজনীয়তা আগমন যে আমাক লাগিব নিগমন থাকিলেও আমাক আগমন লাগিব আগমনৰ প্ৰয়োজন আছে আকৌ আগমনৰ সমস্যা লগতে আগমনৰ সমস্যা দূৰ কৰাৰ উপায় দুটা আমি আলোচনা কৰিলোঁ গতিকে এইখিনিলৈকে আমি আজি আলোচনা শেষ কৰিলোঁ গতিকে আমি ইয়াৰ পিছৰ আলোচনাত আমি আগমনৰ শ্ৰেণীভাজন আলোচনা কৰিলোঁ।